কোৱা হয় হাঁহিটো হেনো ধুনীয়া হয় এটা বিউটি টিথৰ বাবে, মানে গেজুদাঁতৰ বাবে। আপুনি বাৰু নিজৰ মুখত এটা গেজুদাঁত গজাব বিচাৰে নেকি? যদি বিচাৰে তেতিয়াহ'লে এই ভিডিঅ'টো কমপ্লিটকৈ চাওক। নমস্কাৰ, মই ডক্টৰ নবনীতা বৰুৱা, অৰ্থডণ্টিষ্ট এণ্ড ডেণ্টেল চাৰ্জন। আজি মই আপোনালোকক বেৰিয়া দাঁতৰ বিষয়ে অলপ ক'ব বিচাৰিছোঁ। বেৰিয়া দাঁতটো কি কাৰণে হয়? আজিকালি চবেই ধুনীয়া হ'ব বিচাৰে, বিউটি আজিকালি বহুত বেছি ইম্পৰ্টেঞ্চ লৈছে আজিকালিৰ দিনত। গতিকে বেৰিয়া দাঁতৰ আপোনাৰ দুটা কাৰণে হ'ব পাৰে। এটাটো আপোনাৰ জেনেটিক কাৰণ, যিটো ইট ৰানছ ইন ফেমিলিজ, যদি পেৰেণ্টছৰ থাকে বা ফ'ৰ ফাদাৰ্ছত থাকে তেতিয়া হ'ব পাৰে। আৰু এটা আছে একোৱাৰ্ড, একোৱাৰ্ড মানে ধৰি লওক কিছুমান আপোনাৰ শিশুবিলাকৰ এটা বেড হেবিট থাকে, যেনেকুৱা আঙুলি চহি থাকে, জিভাখন ওলাই পেলাই কথা কয়, বা শুওঁতে মুখখন খুলি পেলাই শুৱে, আৰু লিপটো বাইট কৰি থাকে, লিপছটো চাক কৰি থাকে, তেনেকুৱা ধৰণৰ ধৰি লওক অলপ যদি মানে আমি যিটো ডেলিটেৰিয়াছ হেবিটছ বুলি কওঁ, তেনেকুৱা ধৰণৰ যদি অভ্যাস 3 বছৰ পিছতো ছাষ্টেইন কৰি থাকে, তেনেকুৱা ধৰণৰ অভ্যাসবিলাকৰ কাৰণেও বেৰিয়া দাঁত হ'ব পাৰে। তাৰোপৰি আপোনাৰ ধৰি লওক সৰু শিশুসকলে যদি সোনকালে টাইমৰ আগত দাঁতটো পেলাই দিবলগীয়া হয়, দাঁতৰ যত্ন নলৈ পেলাই দাঁতটো খুব বেছি পেইন হৈছে, ইনফেকশ্যন হৈছে, তেতিয়াও ফিউচাৰত বেৰিয়া দাঁত হোৱাৰ সম্ভাৱনা থাকে। তাৰোপৰি আপোনাৰ এই সৰু শিশুসকলে কেতিয়াবা চাইকেল চলাই থাকোঁতে পৰি যায়, কেতিয়াবা ক্ৰিকেট খেলি থাকোঁতে পৰি যায়, এই ট্ৰমাবিলাক হয়, এই ট্ৰমাবিলাক আননটিছড হয়, তেতিয়া হয়তো নটিছত নাথাকে, সি উঠি যায় ঠিক হৈ যায়, কিন্তু ফিউচাৰত পিছত কি হয়, এই বোনডাল য'ত দাঁতবোৰ থাকে সেই হাড়ডাল ভালকৈ বাঢ়ি নাযায়, আৰু তেতিয়া দাঁতখিনি মানে ইৰেগুলাৰ, অকল বেৰিয়া বুলি নহয় ইৰেগুলাৰ হ'ব পাৰে, বাহিৰত ওলাই আহিব পাৰে, ভিতৰত সোমাই থাকিব পাৰে, কেতিয়াবা আপোনাৰ এই বোনটো কেতিয়াবা ভিতৰত থাকে, কেতিয়াবা এক্সেচিভ গ্ৰ'থ হয়, গতিকে নানান ধৰণৰ প্ৰব্লেমবোৰ এইবোৰ কাৰণতে হ'ব পাৰে। আজিকালিতো বহুত ধৰণৰ ট্ৰিটমেণ্ট আছে নোহোৱা নহয়, কিন্তু প্ৰিভেণ্টিভ অৰ্থডণ্টিক্স বুলি এটা কথা আছে, সকলো পেৰেণ্টছে নিজৰ শিশুক খুব ভালকৈ দাঁতৰ যত্ন ল'ব লাগে, যাতে দাঁতৰ প্ৰত্যেকটো দাঁত নিজৰ সময়ত পৰি যায়, প্ৰত্যেকটো দাঁত নিজৰ সময়ত গজে, সেইবোৰ যত্ন ল'ব লাগে, চাব লাগে, আৰু নিজে যদি ইমান কনফিউজন হয় বা ভালকৈ বুজি পোৱা নাই, ডক্টৰ এজন ডেণ্টিষ্টৰ ওচৰত আহিও কনচাল্ট কৰিলে হ'ল। তাৰপিছত যিখিনি মই এই হেবিটছবোৰ ক'লোঁ, মুখৰ আঙুলি জহি থাকে, তেনেকুৱা ধৰণৰ যিবোৰ হেবিট আছে সেইবোৰৰ কাৰণে আমাৰ কিছুমান মেথড আছে, এপ্লায়েঞ্চেছ বুলি আমি কওঁ, হেবিট ব্ৰেকিং এপ্লায়েঞ্চেছ, তেনেকুৱা ধৰণৰ এপ্লায়েঞ্চেছ আমি এডভাইচ কৰোঁ, মাছল এক্সাৰচাইজ দিওঁ, তেনেকুৱা ধৰণৰ যদি এপ্লায়েঞ্চেছ ইউজ কৰে তেতিয়াও বহুতখিনি মানে চিভিৰিটিটো বহুতখিনি কমি যায়। আৰু তথাপি যদি ট্ৰিটমেণ্ট কৰা নহ'ল, তথাপি তাৰপিছতো কিন্তু চলিউশ্যন আছে, নোহোৱা নহয়, ফিক্সড অৰ্থডণ্টিক ট্ৰিটমেণ্ট, যোনটো ব্ৰেচেছ বুলি কয়, আজিকালি খুবেই ইন ফেশ্বন নাওডেজ, সেই ব্ৰেচেছ লগালেও আমি মানে আপোনাৰ দাঁতখিনি একদম সুন্দৰ এপাৰি আমি দাঁত আপোনাৰ মানে এটা আৰু খুব সুন্দৰ স্মাইল এটা দিব পাৰোঁ। গতিকে ফিক্সড অৰ্থডণ্টিক ট্ৰিটমেণ্টটো এনি এজ কৰিব পাৰে, যদি আপোনাৰ দাঁতটো একদম হেলদি, আপোনাৰ চালনী গামছখিনি হেলদি, আপোনাৰ বোন হেলদি, তেতিয়াহ'লে আমি 50 ইয়াৰ্ছৰ এজন পেচেণ্টো যদি ভাবে যে মই মোৰ দাঁতখিনি এতিয়া ধুনীয়া কৰি লওঁ, মানে এতিয়া সম্ভৱ হয়। গতিকে ডেণ্টিষ্ট্ৰি বহুত এডভান্স হৈছে আজিকালি, কিছুমানে এই ব্ৰেচেছ লগালে অসুবিধা পায় কি মই ধৰি লওক এনেকুৱা ধৰণৰ এটা চাকৰি কৰোঁ য'ত মানে এইটো ভিজিবিলিটিটো মোৰ কাৰণে দিগদাৰ, তেনেকুৱা ধৰণৰ আজিকালি ইনভিজিবল অৰ্থডণ্টিক্স বুলি কয়, য'ত আমি ব্ৰেচেছবিলাক ভিতৰৰ ফালে লগাই দিওঁ, সেইটোত আপোনাৰ গম নোপোৱাকৈ ট্ৰিটমেণ্টটো চলি থাকে। আৰু এলাইনাৰ্ছ বুলিও এটা বস্তু আছে, সেইটোও বহুত খুব পপুলাৰ হৈছে আজিকালি, গতিকে ডেণ্টিষ্ট্ৰিত আজিকালি ইমান স্ক'প আছে, ইমান ধুনীয়া ধুনীয়া ট্ৰিটমেণ্ট আছে, যাৰে অলপ যদি কাৰোবাৰ কনফিডেঞ্চটো কম আছে নিজৰ দাঁত পাৰি এলাইনমেণ্টটো বেয়া বুলি, ফাক থাকে কিছুমানৰ, স্পেচেছ থাকে কিছুমানৰ, দাঁতবোৰ ইৰেগুলাৰিটি থাকে, গতিকে চবৰে চলিউশ্যন আছে, এজন অৰ্থডণ্টিষ্টৰ ওচৰত গ'লে হ'ল আৰু চিকিৎসাটো ল'লে হ'ল, আৰু এটা সুন্দৰ দাঁত এপাৰি আৰু সুন্দৰ হাঁহিৰ গৰাকী হ'ব পাৰে। ধন্যবাদ।